হেল্ল' ষ্টুডেণ্টছ টুডে' হিয়াৰ উই উইল ডিছকাছ এ নিউ লেচন ফৰ ক্লাছ টু ছাবজেক্ট ইংলিছ লেচন নাম্বাৰ ফ'ৰ লুক এট দ্য পিকচাৰ গিভেন বিল' ফাইণ্ড আউট দ্য ডিফাৰেঞ্চেছ ইন দেম ইয়াত আমাক কৈছে যে তলত দিয়া ছবি দুটালৈ মন কৰা আৰু ছবি দুটাৰ মাজত পাৰ্থক্য কি আছে ক'ব কৈছে পাৰিবানে তোমালোকে চোৱাচোন ছবিকেইটা ভালকৈ প্ৰথম ছবিটো চোৱা তাৰ তলত লিখা আছে ৰাজ ইজ গেটিং ৰেডি টু গ' টু স্কুল ৰাজ স্কুল যাবলৈ ৰেডি হৈ আছে এতিয়া ছবিটো ভালকৈ মন কৰাচোন ৰুমৰ গোটেইখিনি বস্তু একদম চাফাকৈ আছে চব বস্তু ধুনীয়াকৈ থোৱা আছে নহয়নে এতিয়া দুই নং ছবিটো মন কৰা তাৰ তলত লিখা আছে জয় ৱান্ট গ' টু স্কুল বিকজ হি ইজল জয় স্কুল নাযায় তাৰ বেমাৰ হৈছে এতিয়া তোমালোকে দুই নং ছবিটো মন কৰাচোন তাত চোৱা বস্তুখিনি য'তে ত'তে থোৱা আছে আৰু সেই টেবুলত খোৱা বস্তুখিনি থোৱা আছে চোৱা তাত মাখি আছে তাৰ আশে পাশে তাৰমানে ৰু লেতেৰাকে থৈছে ত গ্লাছ এক গ্লাছ পানীও পৰি আছে বস্তুখিনি য'তে ত'তে থৈছে চিজিলকে থোৱা নাই লেতেৰাকে থৈছে নহয়নে এতিয়া তলত চোৱা তাত আমাক সুধিছে ৱৰ্কিং পেয়াৰ আদাৰ জোৰ হৈ কাম কৰা আৰু এজনে আনজনক সুধা কি সুধিব কৈছে চোৱা উইথ পিকচাৰ ডু ইউ লাইক এণ্ড হোৱাই ডু ইউ লাইক ইট তোমাক সুধিব কৈছে যে দুটা ছবিৰ ভিতৰত কোনটো ছবি তোমাৰ ভাল লাগিলে আৰু কিয় ভাল লাগিলে কোনোবাই ক'বা নেকি ছাৰ প্ৰথম ছবিটো ভাল লাগিলে তাত ৰাজ স্কুল যাবলৈ ৰেডি হৈ আছিলে আৰু ৰুমটো চাফাকৈ আৰু চিজিলকৈ থোৱা আছিলে অঁ ঠিক আছে ত' আমি চাফাকৈ থাকিব লাগে নে লেতেৰাকৈ থাকিব লাগে ছাৰ আমি চাফাকৈ থাকিব লাগে চাফাকৈ থাকিলে আমাৰ স্বাস্থ্য ভাল হৈ থাকে আৰু আমি যদি লেতেৰাকৈ থাকোঁ তেতিয়া আমাৰ ঘনে ঘনে বেমাৰ হ'ব ঠিক আছে আমি আজি ইয়াত যিটো পাত আলোচনা কৰিম পাতটোৰ নাম হৈছে কিপ হেল্ডি মানে স্বাস্থ্যৱান থকা ঠিক আছে আহাচোন এতিয়া আমি পাঠটো আৰম্ভ কৰোঁ কি দিয়া আছেনো পাঠটোত এক্টিভিটিছ ওৱান লুক এট দ্য পিকচাৰ্ছ পুটেটিক অৰ ক্ৰছ অন দ্য বক্স টু শ্ব' হোৱাট ইউ শ্বুড ডু এণ্ড হোৱাট ইউ শ্বুড নট ডু এক নম্বৰ প্ৰশ্নত আমাক তলত কেইটামান ছবি দিয়া আছে আৰু ছবি চাই আমি কোনখিনি কাম কৰিব লাগে তাত ৰাইট চিন দিব কৈছে আৰু কোনখিনি কাম কৰিব নালাগে তাত কাটা চিন বা ক্ৰছ চিন দিব কৈছে পাৰিবানে তোমালোকে এক নং ছবিটো মন কৰা তাত মানুহ এজনে বান্দৰ নাচ দেখাই আছে ত কোনে ক'বা এইটো ৰাইট চিন হ'বনে কাটা চিন হ'ব কাটা চিন হ'ব ছাৰ আমি জীৱ জন্তুক ধৰি থ'ব অঁ হৈছে এতিয়া দুই নং ছবিটো চোৱা তাত ল'ৰা এজনে বেমাৰী এজনক পানী এক গিলাচ আনি দিছে আমি কৰিব লাগে নে নালাগে কৰিব লাগে ছাৰ ইয়াত তিনি নং ছবিটো চোৱা তাত ছোৱালী এজনীয়ে অন্ধ মানুহ এজনক ৰাস্তা পাৰ কৰাই দিছে তোমালোকে তেনেকে কৰা নেকি অ ছাৰ চাৰি নং ছবি তাত ছোৱালী এজনে ফুলনিত পানী দি আছে আমি ফুলনিত পানী দিব লাগে নে নালাগে ছবিৰ কাষতো তোমালোকে ৰাইট চিন দিবা আৰু চোৱা এতিয়া পাঁচ নং ছবিত ছোৱালী এজনীয়ে মেকুৰী এজনীক খুৱাই আছে তো এইখিনি আমি কৰিব লাগেনে আমাৰ পাল্তু জীৱ জন্তু যিখিনি ঘৰত থাকে সিহঁতক আমি খুৱাব লাগে ইয়াতো আমি ৰাইট চিন ছয় নং ছবিটো চোৱা তাত ল'ৰা এজনে কুকুৰা এজনীৰ ভৰিত ৰছী বান্ধি তাত খেলি আছে তো এনেকুৱা কাম আমি কৰিব লাগেনে নালাগে নালাগে ছাৰ তো ইয়াতো আমি ক্ৰছ চিন দিম এতিয়া সাত নং ছবিটো চোৱা ল'ৰা এজনে য'তে ত'তে থু পেলাই আছে তো আমি য'তে ত'তে থু পেলাব লাগে নেকি নালাগে ছাৰ তেতিয়া সাত নং ছবিৰ কাষতো তোমালোকে ক্ৰছ চিনটো দিয়া এতিয়া আঠ নং ছবি চোৱা তাত ল'ৰা এজনে কুকুৰৰ নেজডাল ধৰি খেলি আছে তোমালোকে তেনেকৈ খেলা নেকি তেতিয়া আঠ নং ছবিৰ কাষতো ক্ৰছ চিন দিয়া এতিয়া শেষৰ ছবিটো চোৱা তাত ছোৱালী এজনীয়ে জাবৰখিনি ডাষ্টবিন এটাত পেলাইছে আমি জাবৰখিনি ক'ত পেলাব লাগে ডাষ্টবিনত পেলাব লাগে তো এইটো কাম আমি কৰিব লাগে তো ইয়াত আমি ৰাইট চিন দিম চবে বুজি পাইছানে আহাচোন এতিয়া আমি দুই নং প্ৰশ্নটো চাওঁ তাত কি দিয়া আছে লেটছ চিং ইয়াত তলত আমাক এটা কবিতা দি আছে সেইটো আমাক গাব কৈছে তোমালোকে মন দি শুনিবাচোন তাৰপিছত আকৌ আমি একেলগত গাম Father, mother, brother, sister, brush them every day. Comb, comb, comb your hair, comb it every day. Father, mother, brother, sister, comb it every day. Wash, wash, wash your face, wash it every day. পাৰিবানে চবে গাবলৈ আহাচোন এতিয়া আমি চবে একেলগত মিলি গাওঁ

এতিয়া তলত চোৱা তলৰ বাকচটোত আমাক কেইটামান টান শব্দ দিয়া আছে এছোৱা ব্ৰাছ ভি আৰ ইউ এছ এইচ ব্ৰাছ কম চি অ' এম বি কম ৱাছ ডাব্লিউ এ এছ এইচ ৱাছ ফেচ এফ এ চি ই ফেচ টুইট টি ডাব্লিউ ই টি এইচ টুইট হেয়াৰ এইচ এ আই আৰ হেয়াৰ এইদৰে তোমালোকে শব্দখিনি পঢ়িবা এতিয়া আহাচোন আমি তিনি নংক প্ৰশ্নটোত কি দিয়া আছে চাওঁ লেটছ বি হেল্ডি আহা আমি স্বাস্থ্যৱান হওঁ ইয়াত তলত চোৱা ছবিৰ সৈতে কিছুমান কাম দিয়া আছে যিখিনি আমি কৰিলে আমি স্বাস্থ্যৱান হৈ থাকিব পাৰিম আহাচোন আমি কামকেইটা পঢ়ি চাওঁ ৱাছ য়'ৰ হেণ্ডছ বিফৰ এ মিল মানে কিবা বস্তু খোৱাৰ আগত নিজৰ হাতকেইটা ভালকৈ ধুই লোৱা ৱাছ ফ্ৰুটছ এণ্ড ভেজিটেবলছ বিফ'ৰ ইউ ইট ফল মূল বা শাক পাচলি খোৱাৰ আগত আমি ধুই ল'ব লাগে ক্লিপ ইয়ৰনেলছ আমি আমাৰ নখখিনি দীঘল হ'লে কাটিব লাগে হেভ এ বাট এভৰি ডে' আমি সদায় গা ধুব লাগে কিপ ইয়'ৰ প্লেগ্ৰাউণ্ড ক্লিন আমি আমাৰ খেলাৰ ঠাইডোখৰ বা খেলপথাৰখন চাফাকৈ থ'ব লাগে থ্ৰ' গাৰ্বেজ ইন দ্য ডাষ্টবিন আমি জাবৰখিনি ডাষ্টবিনত পেলাব লাগে ঠিক আছে এইখিনি কাম যদি আমি কৰিব পাৰোঁ আমিও স্বাস্থ্যৱান হৈ থাকিব পাৰিম কৰিবানে তোমালোকে এইখিনি কাম কৰিছে এতিয়া আমাৰ অন্তিম প্ৰশ্ন চাৰি নম্বৰ প্ৰশ্নটো চাওঁ আহা তাত আমাক কি কৰিব কৈছে ৱৰ্ক ইন পেয়াৰ আস্ক ইচ আদাৰ ইয়াতো তোমালোকক জোৰ হৈ ল'ব কৈছে আৰু এজনে আনজনক তলত দিয়া প্ৰশ্ন দুটা সুধিব কৈছে চোৱাচোন প্ৰশ্নকেইটা কি আছে ডু ইউ ৱাছ ইয়'ৰ হেণ্ড বিফৰ ইটিং তোমালোকে খোৱাৰ আগত হাত ধোৱা নেকি তেতিয়া এই নং উত্তৰ আমি এইদৰে লিখিম য়েছ আই ৱাছ মাই হেণ্ডছ বিফ'ৰ ইটিং বি নং প্ৰশ্ন ডু ইউ থ্ৰু গাৰ্বেজ ইন দ্য ডাষ্টবিন ইয়াত তোমালোকক সুধিব কৈছে যে তোমালোকে জাবৰখিনি ডাষ্টবিনত পেলোৱা নে তোমালোকে স্কুলত যিদৰে জাবৰখিনি ডাষ্টবিনত পেলোৱা একেদৰে ঘৰত বা বাহিৰত গ'লেও তোমালোকে ডাষ্টবিন ব্যৱহাৰ কৰিবা আমি আমাৰ থকা ঠাইডোখৰ যদি চাফাকেত হওঁ তেতিয়া আমি স্বাস্থ্যৱান হ'ব পাৰিম নহয়নে আমি ডাষ্টবিন ব্যৱহাৰ কৰিম বি নম্বৰ উত্তৰ এইদৰে লিখিবা য়েছ আই থ্ৰ' গাৰ্বেজ ইন দ্য ডাষ্টবিন ঠিক আছে বুজি পাইছা চবে তোমালোকে ঘৰত চবেই এই প্ৰশ্ন উত্তৰখিনি নিজৰ বহীত লিখিবা আৰু পঢ়িব চেষ্টা কৰিবা আজিলৈ ইমানে ধন্যবাদ থেংক ইউ এভৰিবডি